নমস্কাৰ, ৰূপজ্যোতি টিপছিল আপোনাক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম SSC GD 2018 চন আসাম ৰাইফলৰ কাট অফ কিমান গৈছিলে আৰু এইবাৰ কিমানমান যোৱাৰ এটা আশা কৰিব পাৰি। এক্সাম যিহেতু বৰ্তমান হৈ আছে আৰু যিসকলৰ এক্সাম বাকী আছে তেওঁলোকক আমি শুভেচ্ছা জনাইছোঁ, ভালকৈ এক্সামটো দিব। নিগেটিভ মাৰ্কিং আৰু নৰ্মেলাইজেশ্যন আছে, সেইটো কাৰণে অকণমান চাই চিতি পৰীক্ষাটো দিব। তাৰপিছতে এতিয়া কথা হ'ল আসাম ৰাইফল, যিটো বেষ্ট অফ দি বেষ্ট ফ'ৰ্চ বুলি জনা যায়। আৰ্মীৰ পিছতে আসাম ৰাইফলৰ স্থান আৰু ভাৰতৰ আটাইতকৈ পুৰণি ফ'ৰ্চ, সেইটো কাৰণে আমি আসাম ৰাইফলৰ যথেষ্ট সপোন দেখোঁ, যথেষ্ট লৰাই। আৰু প্ৰথম অৱস্থাত যেতিয়া ময়ো ডিফেন্সৰ কাৰণে প্ৰিপাৰেশ্যন কৰিছিলোঁ, ময়ো সপোন দেখিছিলোঁ আৰ্মি জোৱান হোৱাৰ। আৰ্মীৰ প্ৰতি যিটো আমাৰ ধাৱতি, আৰ্মীৰ প্ৰতি যিটো ভাল পোৱা আছিল, সেইটো সদায় থাকিব। আমি যদিও CRPFত বা পেৰামিলিটাৰী ফ'ৰ্চত আহিলোঁ, তথাপিও আমাৰ মিলিটেৰীৰ কাৰণে আমাৰ ইণ্ডিয়ান নেভি, ইণ্ডিয়ান এয়াৰফৰ্চ আৰু ইণ্ডিয়ান আৰ্মি, তাৰ কাৰণে আমাৰ সন্মান সদায় একেই থাকিব। আৰু আমিও সপোন দেখিছিলোঁ আৰ্মি হোৱাৰ, কিন্তু সেয়া সপোন আমি বাস্তৱ কৰিব নোৱাৰিলোঁ, যিহেতু আৰ্মীৰ কাৰণে অকণমান বেছি কষ্ট কৰিব লাগে আৰু কম বয়সত কৰিব লাগে। বয়সৰ সীমা যিহেতু দিছে, কম বয়স মানে SSC GD-তকৈ তাত বয়স কম লাগে, আৰু সৰুৰ পৰা আপুনি সেইটো দিশত কাম কৰিব লাগিব বা কষ্ট কৰিব লাগিব। তাৰপিছত এতিয়া আমি কথা পাতিম, বেলেগ টপিক নাপাতোঁ, আজি কথা পাতিম আসাম ৰাইফলত যদি আপোনাৰ চাকৰি লাগে, যিসকলৰ পৰীক্ষা হৈ গ'ল বাৰু তেওঁলোকেতো গ'লেই, আৰু যিসকলৰ বাকী আছে তেওঁলোকে ধ্যান দি ভিডিঅ'টো চাওক অকণমান। যদি আপোনাক আসাম ৰাইফলৰ চাকৰি লাগে তেন্তে যোৱা বছৰ কাট অফ আপোনালোকে দেখিছে, স্ক্ৰীণত মই দি দিছোঁ, খুব ধুনীয়াকৈ পঢ়ি চাই লওক। আন ৰিজাৰ্ভৰ কিমান গৈছে, OBCৰ কিমান গৈছে, ST-ৰ কিমান গৈছে, SC-ৰ কিমান গৈছে, আপোনালোকে চাওক। আৰু মোটামুটি চালে আপোনালোকে দেখিব যে 50-60 ভিতৰত কাট অফ গৈ আছে। আৰু এইটো হিচাপত যদি আমি পঢ়া শুনা কৰোঁ বা গড়ে যদি আমি এইটো মাৰ্ক উঠাব পাৰোঁ, এইবাৰ যিহেতু নিগেটিভ মাৰ্কিং আছে লগতে নৰ্মেলাইজেশ্যনো আছে, সেইটো কাৰণে যদি আমি এই মাৰ্কটো এইবাৰ উঠাব পাৰোঁ, নিগেটিভ মাৰ্কিং থকাৰ কাৰণে কাট অফটো বেছি বাঢ়ি নাযায়, তথাপিও যিহেতু প্ৰতি বছৰে নিজৰ টেলেণ্ট থকা ল'ৰা ছোৱালীৰ সংখ্যা বাঢ়ি বাঢ়ি গৈ থাকে। যোৱাবাৰ যদি আপোনাৰ 70 গৈছিলে, এইবাৰ অলপ বেছি যাব, সেইটো কাৰণে অকণমান আপুনি বেছি কষ্ট কৰিব লাগিব। প্ৰতিবাৰে যিহেতু মাৰ্কৰ গ্ৰ'থটো আপোনালোকে দেখিছে, আগৰ যিবিলাক কাট অফ গৈছিল সেইবিলাক চালে দেখিব প্ৰতিবাৰে অকণ বাঢ়ি বাঢ়ি গৈ আছে। সেইটো হিচাপত আমি ক'বলৈ গ'লে এইবাৰ যিহেতু নিগেটিভ মাৰ্কিং আছে, মই এক্সপেক্ট কৰি আছোঁ যে 50-65 ভিতৰত আসাম ৰাইফলৰ কাট অফ থাকিব গোটেইকেইটাৰে, মানে আনৰিজাৰ্ভ, OBC, ST, SC যিয়ে নহওক কিয়। আৰু যদি আপুনি 50+ উঠাব পাৰে নিগেটিভ মাৰ্কিং থাকোঁতে, তেন্তে আপুনি আশা কৰিব পাৰে, যদি আপুনি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আসাম ৰাইফল দিছে তেন্তে আসাম ৰাইফল পোৱা এটা আপুনি আশা কৰিব পাৰে। তাৰপিছত যিসকলৰ বৰ্ডাৰ ডিষ্ট্ৰিক্ট বা বিশেষ কোটা আছে, EWS চাৰ্টিফিকেট আছে, তেওঁলোকে মিনিমাম ৰাখক যে 50 ওচৰে পাজৰে পালে আপোনাৰ এটা আশা কৰিব পাৰে যিকেইটা পোষ্ট আছে তাত আপুনি পোৱাৰ। আৰু পোষ্টৰ সংখ্যা যিহেতু কমি গৈছে, সেইটো কাৰণে কাট অফটো বঢ়াৰ এটা চান্স বাঢ়ি গৈছে। আগৰ নিচিনা যদি পোষ্ট থাকিল হয়, এইবাৰো ভাল নম্বৰ, মানে অকণমান কম নম্বৰ পোৱাহেঁতেনো আসাম ৰাইফলত পোৱাৰ এটা চান্স আছিলে, কিন্তু পোষ্টৰ সংখ্যা কমি যোৱাৰ কাৰণে আমি আশা কৰিছোঁ যে 50-65 ভিতৰত আসাম ৰাইফলত এইবাৰ কাট অফ থাকিব। আৰু নিগেটিভ মাৰ্কিঙৰ অংকটো এইবাৰ কেনেকুৱা হয়, এইটো যেতিয়া ৰিজাল্ট আহিব তেতিয়াহে ক'ব পৰা যাব, যিহেতু যোৱাবাৰ নিগেটিভ মাৰ্কিং নাছিলে, সেইটো কাৰণে এইটো সঠিককৈ বৰ্তমান ক'ব পৰা নাযাব। তথাপিও যিসকলৰ এক্সাম বাকী আছে তেওঁলোকে এটাই চিন্তা কৰিব যে 60-70 মাৰ্ক আমি উঠাব লাগিব। যদি আমাক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ যিটো দিছোঁ আসাম ৰাইফল, সেইটো যদি আমাক লাগে তেন্তে আমি সিমান মাৰ্ক উঠাব লাগিব। আৰু তাৰ কাৰণে আপুনি প্ৰশ্নটো গোটেইখিনি জানিব লাগিব, প্ৰশ্ন ইমান ইজি নহয় SSC GD ক্লিয়াৰ কৰা এইবাৰ, সেইটো কাৰণে ভাবি চিন্তি চাই কৰি যিখিনি জানে সেইখিনিহে কৰি থৈ আহিব, ভুলকৈ নজনাখিনি কৰি থৈ নাহিব, সেইটোৱে কথা। আৰু আসাম ৰাইফলৰ কাট অফটো মই আপোনালোকক জনালোঁ, সেইটো হিচাপ কৰি, সেইটো অংক কৰি আপুনি সেইটো হিচাপত আপোনাৰ পেপাৰখন কৰি থৈ আহিব। আশা কৰোঁ সকলোৰে পৰীক্ষা ভাল হওক, আৰু যিসকলে ভালকৈ প্ৰিপাৰেশ্যন কৰিছে, কষ্ট কৰিছে চাকৰিটোৰ কাৰণে, তেওঁলোকে যাতে নিশ্চয়কৈ সফল হ'ব পাৰে। বাকী আমি আপোনালোকক জনাই গৈ থাকিম কি কি কৰিব লাগে, কেনেকৈ কৰিব লাগে, সকলো ভিডিঅ' আমাৰ ইয়াতে পাই যাব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, আপোনাৰ দিনটো শুভ হওক।